হে দোস্ত মোৰ কলাত এটা কেমেৰা বুলি ক'ব লাগিব মানে এটা ফোন আছে এই ফোনটো ইমানে পাৱাৰফুল না এই ফোনটোৰ কেমেৰা ইমানে পাৱাৰফুল না কি ক'ম আৰু মই কেমেৰাই আহি গৈছে মুখত মানে ইমানে পাৱাৰফুল হয় মোৰ লগত আছে vivo X80 নামটো শুনাই হোগা আজিকালি ইউটিউবে তো এই ব্ৰেণ্ডটোৰ লগত চিনাকি কৰি দিয়াৰ একো প্ৰয়োজন নাই vivo সকলোৱে জানে আপোনাৰ চাগে প্ৰথম ফোনটো মানে স্মাৰ্টফোনটো vivoই আছিল আপোনাৰ নাথাকিলেও কাবাৰ আছিল vivo বহুত vivoৰ কেমেৰা জানে বান্দৰীও সুন্দৰী হৈ যায় আৰু কেমেৰা ডিপাৰ্টমেণ্টত বা টেকনলজিত বহুত কাম কৰে vivoই আৰু vivoৰ এইটো X সিৰিজত vivoই প্ৰথমতে উলিয়াইছিল X21 যিটো ফোনত জানেনে আপোনালোকে ফাৰ্ষ্ট vivoই অন স্ক্ৰীন ফিংগাৰপ্ৰিন্ট সেন্সৰ টেকনলজি আনিছিল এই পৃথিৱীৰ প্ৰথম ফোন আছিল এইটো এই যে আজিকালি আমি যে টিপি দিওঁ অন এই বস্তুটো ফাৰ্ষ্ট vivoই আনিছিল আৰু এতিয়া vivoৰ এই X80 যিটো সিৰিজ ইয়াৰ হিষ্ট্ৰী কুষ্টি বায়োগ্ৰাফি জিঅ'গ্ৰাফি বায়োলজি জানাৰ কাৰণে আমি যাব লাগিব গুৱাহাটী হাৰ্ড ৰক কেফে য'ত মোকো মাতা হৈছিল এই ফোনটোৰ লঞ্চ ইভেণ্ট আছিল আৰু বহুত মানুহ আহি আছে এই লোকেল উৎপাদ কেনিডাও আহিছে কেনিডাৰ লোকেল উৎপাদ কেনে চলি আছে খুবই ভাল চলি আছে আমাৰ প্ৰথম সপ্তাহৰ বক্স অফিচ কালেকশ্যন 40 লাখতকৈ ওপৰ হৈছে মই গোটেই অসমবাসী ৰাইজক মানে ডাঙৰ থেংক ইউ আপোনাক আৰু এয়া ৰিভাৰ্ছ দা পুৰা হোম ফিল্ম বনালে এইখন বেয়া হাই দিলে তো তাত দুটা ফোন লঞ্চ কৰা হৈছে এটা X80 এটা X80 Pro আৰু মোৰ লগত X80 আছে প্ৰ'টো নাই বাৰু প্ৰ'টোৰ কথা কৈ আছোঁ তো এইটোৱে কেমেৰা মানে কেমেৰা আহিছে মুখত সঁচাকৈ কেমেৰাটো চালিয়া বনাইছে কেমেৰা মুখত নাই কি হ'ব 50 megapixel ultra sensing camera, 48 megapixel ultra wide angle camera, 12 megapixel gimbal portrait camera and 8 megapixel periscope camera which zooms up to 60x. হয় আপিটো ঠিক কথাই কৈছে এই ফোনটোৰ কেমেৰা জেইছৰ লগত কলাবৰেশ্যন কৰি 1 ইঞ্চিতকৈ ডাঙৰ এখন সেন্সৰ দিছে বেষ্ট অফ দ্য বেষ্ট কোৱালিটিৰ কাৰণে মই দেখাই আছোঁ আৰু লগতে 30 ষ্টাৰ আছে এটা হাৰ্ডৱেৰ হয় ফটো ভাল কৰাৰ কাৰণে আৰু ওপৰত লিখা আছে প্ৰফেশ্যনেল ফটোগ্ৰাফি তাৰ মানে ফোনটো বনোৱাই হৈছে ফৰ প্ৰফেশ্যনেল যোনে প্ৰফেশ্যনেল ভিডিঅ' প্ৰফেশ্যনেল ফটো ল'ব ইচ্ছা কৰে ৱাও এতিয়া নেক্সট বাকচটোত কি আছে চাওঁগা দেই সেই আৰু হিষ্ট্ৰী কুষ্টি কভিছিল মানে চাৰ্টিফিকেট ৱাৰেণ্টি কাৰ্ড আৰু নেক্সট এইটো বাকত যে মেইন চব আছে এতে আজিৰ দিনত ফোন কোম্পানীবিলাকে চাৰ্জাৰ পৰ্যন্ত নিদিয়ে কিন্তু vivoই ইয়াৰফোনো দিছে লগতে আৰু বহুত কিবা কিবি গল্লা চল্লা ভৰাই দিছে নেকি চাওঁ তো এতিয়াও ইয়াৰফোন দিয়া কোম্পানী বহুত কম আছে দিছে USB-C ইয়াৰফোন আৰু এডাল কেবুল আৰু লগতে 80 ৱাটৰ এডাল চাৰ্জাৰ 80 ৱাট মানে 70% চাৰ্জ মাত্ৰ 19 মিনিটত 100% চাৰ্জ প্ৰায় আধা ঘণ্টাৰ ভিতৰত কৰি দিব 4700 mAh বেটাৰী আছে আৰু ৱায়াৰলেছ চাৰ্জ কৰিব পাৰে 50 ৱাটত এইটো ধেমালি নহয় বহুত ফাষ্ট চাৰ্জাৰ এইডাল এতিয়া হৰি কৃষ্ণৰ নাম লৈ ফোনটো অন কৰোঁ আৰু যদি মই প্ৰচেছৰৰ কথা কওঁ এই ফোনটোৰ ভিতৰত দুখন প্ৰচেছৰ আছে তো মেইনটো এখন স্নেপড্ৰেগনৰ প্ৰচেছৰ আছে যিখন 4 নেনোমিটাৰৰ এখন প্ৰচেছৰ হয় আৰু তাৰ উপৰিও আৰু কোৱালিটি ভাল কৰিবলৈ গ্ৰাফিক্স কাৰ্ড টাইপত 1+ প্ৰচেছৰ দিয়ে vivoই অন হৈ গ'ল ফোন আৰু এই যিটো ফিংগাৰপ্ৰিন্ট সেন্সৰ যিহেতু ফাৰ্ষ্ট vivoই আনিছিল তো এই সেন্সৰটো টেকনলজি নেক্সট লেভেলৰ 2 গুণলৈকে লৈ গৈ পিনে এনেকুৱা কৰিছে এই সেন্সৰটো মস্ত ডাঙৰ কৰি দিছে মানে সেন্সৰটো ইমানে হাইটেক বনালে যেতিয়া আপুনি ফাৰ্ষ্ট ৰেজিষ্টাৰ কৰিব একবাৰ দিলেই হয় বাৰে দি থাকিব নালাগে আৰু ইচ্ছা কৰিলে কিছুমান এপত আপোনাৰ দুয়োটা আঙুলি থৈ দিব পাৰে দুয়োটা আঙুলি দিয়াৰ পিছতহে সেইটো খোলা যাব হা কিছুমান এপত আৰু য'ত ইচ্ছা কৰে আৰু ফিংগাৰপ্ৰিণ্টটো দুটা দিয়া আছে ন তুমি দেখোন ক'লা এটা হাজবেণ্ডে ফিংগাৰপ্ৰিণ্ট দিব একপিনে ৱাইফে দিব দুয়োটা হ'লে ফোন খোলা যাব তাৰমানে এইটো মানে জইণ্ট একাউণ্ট টাইপ নহ'ল এইটো ফেচিলিটিও আছে ফোনটোত মানে কিন্তু ফিংগাৰপ্ৰিণ্টৰ সেই ফেচিলিটিটো X80ত নাপায় X80 Pro'হে পাব দুটা ওলাইছেতো এটা X80 এটা X80 Pro এইটো X80 মানে প্ৰ'টোত অলপমান ফেচিলিটি আৰু কিবা কিবি বেছি আছে কিন্তু একেই বুলি ক'ব পাৰি প্ৰায় 7-10 হাজাৰ মান টকাৰ ডিফাৰেঞ্চ আৰু এতিয়া এই ফোনটোৰ কেমেৰাটোক লৈ vivoই ইমান দাবী কৰিছে তো কেমেৰাটো খুলি চাওঁ কেনেকুৱা মই নেক্সট ব্লগটো এই ফোনটোৰ কেমেৰাৰে বনাম ৰ'বছোঁ আইফোনেৰে নবনাওঁ আৰু কেনেকুৱানো হয় চাম নেক্সট ব্লগৰ কাৰণে ৰখি থাকিব কিন্তু আজি নৰ্মেলি চাওক এটা ভিডিঅ' বনাইছিলোঁ সিদিনা মই এই ফাল্টু মই তোমাকে পাওঁ তাই আহিছিল শ্ৰী তাইৰ এটা ভিডিঅ' বনাইছিলোঁ সেই ভিডিঅ'টো এনেকুৱা হৈছে চাওক ৰাতি তো ৰাতিৰ কেমেৰা এনেকুৱা হয় এই ফোনটোৰে তো শ্ৰী আহিছিল তাইৰ এইটো ভিডিঅ' বনোৱা হৈছিল ৰাতি চাওক এইটো চিনেমেটিক মুড হয় ইমান
ক্লিয়াৰ দিব পাৰে এই ফোনটোই ময়ো দেখাম বাৰু নেক্সট ভিডিঅ'ত ৰাতি কৰি পিনে এই কেমেৰাটোত কিছুমান এনেকুৱা মুড আছে যে ধৰক যিকোনো এটা দৌৰি থকা বস্তুৰ আপুনি ফটো উঠালে যিটো বস্তু মুভিং হৈ আছে তাক মুভিং হৈ থাকিব দিব যিটো বস্তু স্থিৰ হৈ আছে তাক স্থিৰ হৈ থাকিব দিব তো আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে এনেকুৱা কাম কৰিব পাৰে যিটো বস্তু মুভিং হৈ আছে তাক এনেকুৱাকৈ দেখাই দিব যিটো স্থিৰ হৈ আছে তাক এনেকুৱাকৈ বা এইটো চেঞ্জো কৰিব পাৰি আৰু গ্ৰুপ পৰ্ট্ৰেট মাৰিলে বহুতটা মানুহক একেলগে ফ'কাছ কৰিব পৰা ছিষ্টেম আছে মানে বহুত কিবা কিবি এডভান্স টেকন'লজি ফোনটোত দিছে আৰু বাকী মই নেক্সট ব্লগটো ডিম্পুজ ব্লগত এইটো কেমেৰাৰে বনাই চাম আজিকালি বহুতে ভিডিঅ' বনাই না আৰু এটা ছিষ্টেম আছে হৰিজণ্টেল লেভেল ষ্টেবিলাইজেশ্যন আছে এই ফোনটোত মানে আপুনি এটা ভিডিঅ' কৰি এনেকৈ থাকিলে মোবাইলটো ঘূৰাই দিলেও ভিডিঅ'টো চিধা হৈয়ে থাকিব লাগে চাব মই ভিডিঅ' মোডত গ'লোঁ গৈ পিনে এই ভিডিঅ' মোড ফটো হৈ আছে ভিডিঅ' মোডত গৈ পিনে এই ইয়াত আছে হৰিজণ্টেল লাইন বুলি তো হৰিজণ্টেল লাইনত এনেকুৱাকৈ এতিয়া চাব মই এই মোক মানে এই ফটোটোত কৰিম এইটো ভিডিঅ' এনেকৈ কৰি আছোঁ মই ফটোটো যদি উল্টাও কৰি দিওঁ ই উল্টা হৈ নাযায় তেনেকৈ ৰেকৰ্ড কৰি থাকিব ই দেখিছে আপুনি য'ত যেনেকৈ কি কৰে কৰক ই ৰেকৰ্ডটো এনেকৈ কৰি থাকিব হা এইটো আপুনি উল্টা কৰক চিধা কৰক ৰেকৰ্ডটো এনেকৈ কৰি থাকিব তো যদি আপুনি ভিডিঅ'টো চাই ন আপুনি ভিডিঅ'টো চালে ভিডিঅ'টো মোৰ কোনো ডিফাৰেঞ্চ নাপাব নৰ্মেল ভিডিঅ' পাব এইটো ভিডিঅ'টো চাওক নৰ্মেল ভিডিঅ' মই ফটোটো যদি উল্টাও কৰি দিওঁ মই উল্টা কৰি দিছোঁ এইখিনি টাইমত কেমেৰাটো কিন্তু এনেকৈ আছে তো এইটো হৈছে হৰিজণ্টেল লেভেল ষ্টেবিলাইজেশ্যন এতিয়া যদি আপোনাকো লাগে মাল কিমান মাল চাইহে পকেট হ'ব মানে পকেটত মোবাইলটো ৰাখিবলৈ মাল লাগিব না ঠিক আছে মাল চাইহে পকেট হ'ব তো মালটো হৈছে এনেকুৱা টাইপৰ ভিভ' X80 দাম হৈছে 128GB 54 বা 55,000 আৰু 256GB 59,000 আৰু X Pro হৈছে 79,000 এটাই ভেৰিয়েণ্ট আহে এইখিনি হৈছে দাম আৰু যদি বিচাৰে প্ৰি বুক কৰিব পাৰে বৰ্তমান প্ৰি বুক চলি আছে জলদি কৰক মানে অতি নহ'লে নহ'লে ষ্টক আউট হৈ যাব যাক যাক লাগে মানে ডেছক্ৰিপশ্যনত লিংক আছে লিংকটোত গৈ পিনে প্ৰি বুক কৰিব পাৰে একদম ভিভ'ৰ ফালৰ পৰা এইটো আৰু সেই আৰু দিয়ক দে আৰু নেক্সট ভিডিঅ' চাব